হয় নিশ্চয়কৈ জয়ন্ত, আসলে ভোগালীর উৰুকালৈ মাজত মাত্ৰ এটা দিন বাকী রয়েছে আর মাজত মাত্ৰ এটা দিন বাকী রোৱাৰ সময়তে এটা দেখিবলৈ পোৱা গৈছে যিসমূহ মাছৰ বজাৰ আছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালকৈ গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত যিসমূহ মাছৰ বজাৰ আছে সেই মাছৰ বজাৰসমূহত আসলে ব্যাপক ভিৰ দেখিবলৈ পোৱা গৈছে, লোকে লোকাৰণ্য হৈ পৰিছে। আৰু এই মুহূৰ্তত মই যিহেতু উজান বজাৰস্থিত যি মাছৰ বজাৰ আছে বৃহৎ মাছৰ বজাৰ, সেই মাছৰ বজাৰত উপস্থিত আছো আৰু মই এই মুহূৰ্তত দেখুৱাইছো উজান বজাৰৰ ব্ৰহ্মপুত্ৰৰ পাৰৰ উজান বজাৰৰ যি মাছৰ বজাৰৰ সামগ্ৰিক দৃশ্য, সেই দৃশ্যাংশ দেখুৱাইছো এই মুহূৰ্তত নিউজ 18 অসম নৰ্থইষ্টৰ প্ৰতিগৰাকী দৰ্শকক। যেহেতু ভোগালীৰ উৰুকালৈ মাজত মাত্ৰ এটা দিন বাকী থকাৰ সময়তে এতিয়া এনেদৰে গ্ৰাহকৰ ভিৰ দেখিবলৈ পোৱা গৈছে। বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে আৰু লোকসকল আহি তেওঁলোকৰ যি মনপচন্দৰ মাছ, সেই মনপচন্দৰ মাছ তেওঁলোকে ক্ৰয় কৰা দেখিবলৈ পোৱা গৈছে। আৰু পুৱাৰ ভাগৰ পৰা আচলতে ব্যাপক ভিৰ দেখিবলৈ পোৱা গৈছে এই মাছৰ বজাৰখনত। বিভিন্নজন লোক আছে, বিভিন্ন গ্ৰাহক আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। পোনপটীয়াভাৱে তেওঁলোকে মাছ ক্ৰয় কৰিবলৈ আহিছে। আপোনাৰ ওচৰলৈ আহিছো, কি ক'ব, মাছ ক্ৰয় কৰিবলৈ আহিছে? आसामी आता नहीं है, मोस्टली मास आप लेने के लिए आए हो? लेने के लिए आया, ले लिया, 5 केजी लिया है। वो जो रेट भाव है वो कैसे मिल रहा है आपको? 100 से मिला है। रेट 100 से, केजी में 100। केजी में 100 से मिला है। নিশ্চয়কৈ আসলে এনেদৰে দেখিবলৈ পোৱা গৈছে লোকসকল আহিছে, বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে, তেওঁলোকে মাছ ক্ৰয় কৰিবলৈ আহিছে। বিভিন্ন গ্ৰাহক আছে আৰু বিক্ৰেতাসকলৰ সৈতে মই কথা পাতিবলৈ চেষ্টা কৰিম। বিভিন্ন লোক আছে, বিভিন্ন লোকৰ সৈতে মই কথা পাতিবলৈ চেষ্টা কৰিম। এনেদৰে এতিয়া উজান বজাৰৰ যি মাছৰ বজাৰ, সেই মাছৰ বজাৰত ভিৰ দেখিবলৈ পোৱা গৈছে, ব্যাপক ভিৰ দেখিবলৈ পোৱা গৈছে। দাদা, আপোনাৰ ওচৰলৈ আহিছো, যিহেতু ভোগালীৰ উৰুকালৈ মাজত মাত্ৰ এটা দিন বাকী ৰৈছে, গতিকে এই মুহূৰ্তত ভিৰ দেখিবলৈ পোৱা গৈছে। আৰু ভোগালীৰ উৰুকাৰ উপলক্ষে মাছৰ বজাৰত দাম কেনেদৰে নিৰ্ধাৰণ কৰিছে আপোনালোকে? দামটো আজি বহুত কম, মানে বেপাৰীখিনি যোনটো আনিছে দাম মাছ এহেঁতৰ মানে ধৰি লওক লৈছে, যোনটো মাছ 80, 90, 100 টকা যাব লাগে এতিয়া 50 টকা গৈ আছে। সেইটো হিচাপত এতিয়া সৰু মাছৰ দামটো বহুত কম আছে, হোলচেলৰ কথা কৈ আছে। আৰু যদি বাহিৰত হয় সেইটো মাছ বাহিৰৰ আপোনাৰ ৰিটেইলৰটো ভাল আছে, সেইটো দামটো সেইটোতো দামতে বিক্ৰী কৰিব। যদি 100 টকা ফিক্স দামতো বিক্ৰী কৰে তেন্তে 50 টকাৰ কিলো তোলাই আছে। এনে পূৰ্বৰ সময়ছোৱাতকৈ বৰ্তমান সময়ত ভোগালীৰ যি আচলতে উৰুকাৰ উপলক্ষে ইয়াত আপোনালোকৰ আচলতে যি দাম, সেই দামৰ নিৰ্ধাৰণ কিবা আপোনালোকে কম বেছি এইটো ক'ব নোৱাৰি, এইটো বজাৰৰ বতৰ। যদি মাল কম পৰে তো দামটো অলপ বাঢ়ি যাব পাৰে, এভেইলেবল মাল থাকিলে তেকে সমানে থাকিব। নিশ্চয়কৈ জয়ন্ত, তেনেদৰে তেওঁলোকে মন্তব্য কৰা পৰিলক্ষিত হৈছে। বিভিন্ন লোক আছে, মই সেই লোকসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। মাছ ল'বলৈ আহিছে দাদা, মাছ ল'বলৈ আহিছে, কি কব? বজাৰত পুৰা ভিৰ লাগিছে, পুৱাৰ পৰা বজাৰত ভিৰ লাগিছে, কি কম আৰু বজাৰত ভিৰ হৈছে বিহু বতৰটো। সেইকাৰণে যিহেতু ভোগালীৰ উৰুকালৈ মাজত মাত্ৰ এটা দিন, ইতিমধ্যে লোকেল উকাৰিত হৈ পৰিছে। আজিৰে পৰা নাই, আজি পৰা নাই, লোকেল কালিৰ পৰা আহিব লোকেল মাছ ডাঙৰ। এতিয়া চব চালানী আহিছে, এতিয়া চালানী আছে, সৰু মাছ আছে। নিশ্চয়কৈ আচলতে দেখিবলৈ পোৱা গৈছে উজান বজাৰত এনে পৰিৱেশ বিৰাজ কৰিছে। আচলতে প্ৰতিটো প্ৰান্তৰ, বিভিন্ন প্ৰান্তৰ, মহানগৰীৰ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে।